ঘৰৰ পৰা যাব ওলাইছোঁ এতিয়া তিনিআলিলৈ যাই চাওঁ। আজি আপোনালোকক দেখুৱাম চাওঁ চাওঁ কেনেকৈ বনায়। তাকে ঘৰৰ পৰা যাবলৈ ওলাইছোঁ, গৈ আছোঁ। তিনিআলি কাষতে হয়, বেছি ঘৰৰ পৰা বেছি দূৰত নহয়। ঘৰৰ পৰা জাষ্ট ওলালোঁ, অলপমান 8 পিকআপমানত গৈ আছোঁ বাইকখন লৈ পেলাই। এয়া তিনিআলি পাওঁ পাওঁ হৈছোঁ আৰু। এইখনেই হ'ল আমাৰ তিনিআলি ঘৰৰ কাষৰ। এইখন তিনিআলি ষ্টাৰ্ট হোৱা বেছিদিন হোৱা নাই, কিন্তু কম সময়তে বহুত ডেভেলপ হৈ গৈছে জেগাখিনি। তো এইখনে চাওঁ চাওঁ দোকান সেইখন যেইখনত আমি ভিডিঅ'টো আজি বনাম। এইটো কি বনাব আপুনি কওকচোন? চাওমিন বনাম। চাওমিন, অমলেট পৰাঠা বনাম। এয়া আমাৰ বাহিৰৰ ভেজিটেবলছ দোকানী হয়। বান্ধাকবি কাটি আছে, চাওক কিমান ফাষ্ট, কিমান স্পীডত, কিমান ফাষ্ট। দেখিছেনে বান্ধাকবি কাটিছে, বাহিৰত বোলে শিকি আহিছে। হয়ো, বহুত দিন তেওঁক ঘৰত দেখা নাছিলোঁ, সি বাহিৰতে আছিল। বাহিৰৰ পৰা আহি পেলাই দোকানখন ষ্টাৰ্ট কৰিছোঁ। যি কি নহওক, কামটোত কিন্তু কষ্ট আছে, কষ্ট কৰিলে ফল পাব। কামটো এতিয়া বহুত কষ্ট কৰি বাহিৰৰ পৰা শিকি আহিছে। আৰু ভাইৰ ষ্টাইল দেখিছেনে, কাণত কি হেডফোন চেডফোন লগাই কাম কৰা মজাই বেলেগ আৰু। কি ধুনীয়া পুৰণা গান লগাই গান শুনি শুনি কাম কৰি আছে। ঘুগুনি দেখিছেনে? ঘুগুনি দেখা পাই চাওক, লোভ লাগি যাব লাগিব। এয়া চাওঁ চাওঁ ৰেডি, লগত ঘুগুনি সিফালে ফুলাওঁ। ফাৰ্ষ্ট কাষ্টমাৰ আহি গ'ল ঘুগুনি খাবলৈ। কি দেখিছেনে নাই ভাই, ক'ৰ পৰা শিকি আহিছা? তাই অলপ ক'ৰ পৰা শিকি আহিলা কামটো? চাউদি আৰব চে। কাষ্টমাৰ দেখিছেনে, আমাৰ কাষ্টমাৰে নিজে লৈ খাব লাগে। এইটো হ'ল আপোনাৰ বফে বফে ছিষ্টেম। চাট হাউচ হয়, চাজাহান চাট হাউচ। এইটো কি বনাই আছা? কড়াই চিকেন। কড়াই কড়াই এ কড়াই হে। কেনেকুৱা লাগিছে আপোনাৰ খাই পেলাই কওকচোন? বহুত ভাল লাগিছে। বঢ়িয়া মানে হয় নেকি? আপুনি কি ক'ব কাষ্টমাৰ বোলে বহুত ভাল লাগিছে, আপোনাৰ মনটো ভাল লাগিছে নে নাই? আমি কামনা কৰোঁ ইয়াত ভালকৈ।